স্বাধীনতার অমৃতকালতো উপেক্ষিত স্বাধীনতা সংগ্রামীর প্রতিমূর্তি মুখ্যমন্ত্রী নিজ হাতে উন্মোচন করা প্রতিমূর্তির প্রতিও দৃষ্টি নাই প্রশাসনের ভারতের স্বাধীনতা আন্দোলনের অমৃতকালতো নগাঁও জেলার স্বাধীনতা আন্দোলনের গুরুত্বতা লোকসেবক হলধর ভূঁইয়ার নিজ জন্মভূমি থাকা প্রতিমূর্তি উপেক্ষিত উল্লেখযোগ্য যে ভারতের স্বাধীনতায় 75 বছর সম্পূর্ণ করার বাবে সমগ্র দেশজুড়ি উদযাপিত আজাদী কা অমৃত মহোৎসবর চূড়ান্ত কার্যসূচীর লগত সংগতি রাখি মেরি মাটি মেরা দেশ মাটি কো নমন বীরো কা বন্দন অভিযান গ্রহণ করা হয়েছে 2023 চনৰ 9 আগষ্টৰ পৰা 15 আগষ্টলৈ দেশৰ শ্বহীদ বীৰ পুৰুষ মহিলাসকলক সন্মান জনাই নগাঁও জিলাতো উদযাপন কৰা হৈছে এনে সময়ত ভাৰতীয় আন্দোলনত নগাঁও জিলাক নেতৃত্ব দি কাৰাবাস খটা লোকসেৱক হলধৰ ভূঞাৰ প্ৰতিমূৰ্তিটো অতিকে জৰাজীৰ্ণ ৰূপ লৈছে হাবি জংঘলেৰে আৱৰি থকা প্ৰতিমূৰ্তিৰ প্ৰতি দৃষ্টি দিয়া নাই কামপুৰ তথা নগাঁও জিলা প্ৰশাসনে উল্লেখযোগ্য যে 1891 চনত জন্মগ্ৰহণ কৰা আৰু 1968 চনত মৃত্যুবৰণ কৰা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ শংকৰৰ প্ৰতিষ্ঠাপক লোকসেৱক হলধৰ ভূঞাৰ প্ৰতিমূৰ্তিটো 2010 চনত তেখেতৰ জন্মগাঁও কামপুৰৰ তেতেলিহৰাত স্থাপন কৰিছিল শ্ৰীমন্ত শংকৰ মিছনে মূৰ্তিটো 2010 চনৰ 5 ডিচেম্বৰত মুকলি কৰিছিল সেই সময়ৰ 2 মন্ত্ৰী ৰকিবুল হুছেইন আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অভিযোগ অনুসৰি নিম্ন মানদণ্ডৰে প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰাৰ বাবে উন্মোচনৰ কিছুদিনৰ পাছতেই ভাঙিবলৈ আৰম্ভ কৰে স্থানীয় ৰাইজে প্ৰশাসনকে ধৰি বিভিন্ন পক্ষক প্ৰতিমূৰ্তি নিৰ্মাণ অথবা মেৰামতিৰ বাবে অনুৰোধ জনাই অহাৰ পাছতো কোনো ফল নধৰাত স্থানীয় ৰাইজ বৰ্তমান ক্ষোভিত হৈ পৰিছে তৎকালীন স্বাধীনতা সংগ্রামীজনের প্রতিমূর্তিটির নির্মাণ অথবা মেরামতির দাবি জানাইছে স্থানীয় লোকে সমগ্র দেশে 77 সংখ্যক স্বাধীনতা দিবস পালন করব গৈ আছে অহা এই বাকি মুহূর্তত আমার কবলৈ অলপ দুঃখ লাগে আমার অবিভক্ত নগাঁও জেলা আগতে তো নগাঁও মৰিগাঁও একেই জেলা আছিল অবিভক্ত নগাঁও জেলার স্বাধীনতা আন্দোলনত ভারতীয় আন্দোলনত সক্রিয়ভাবে অংশগ্রহণ করা একদম অন্যতম ব্যক্তি আসলে লোকসভ ভূঞা ভূটান আন্দোলনতো জড়িত হয়েছিল মহাত্মা গান্ধীর নেতৃত্বত অসহযোগ আন্দোলন জঁপিয়াই পড়ছিল সমগ্র জানে তারপিছত এই মূর্তিভাগ আমার আবক্ষ মূর্তিভাগ যঙ্কর মিশনের উদ্যোগত আজি প্রায় 10 বছর আগতে প্রতিষ্ঠা হয়েছিল এটা আপনাদের দেখিছে জরাজীর্ণ হয়ে গেছে লগতে আমি এতিয়া আমি সরকারি কার্যসূচীর মতো গম পাওঁ যে আজাদী কা অমৃত মহোৎসব চলি আছে পঞ্চায়েতৰ পৰা মাটি নি ব্লকলৈ গৈ তাৰপিছত জিলা পৰ্যায়ত গৈ পাছত কেন্দ্রীয়ভাৱে দিল্লীলে মাটি নিব ইয়াৰ এটা গৌৰৱময় এটা গাথা ভাল কথা সরকারে সেইখিনি কথা কৰিব লাগে কিন্তু এই বস্তুটো কৰিবলৈ যাওঁতে এই মাটিৰ যিটো স্বাধীনতা উপভোগ কৰা আজিৰ দিনত আমাক যিটো অনুভৱ দিছে আমাৰ নতুন প্ৰজন্মক যিটো এটা অনুভৱ দিছে স্বাধীনতাৰ সেই পুৰুধা ব্যক্তিসকলক আমি পাহৰি যোৱা আচুত উচিত নহয় বুলি মই ভাবোঁ লগতে নগাঁও জিলা প্ৰশাসন কামপুৰ প্ৰশাসন আৰু অসমৰ চৰকাৰ তেখেতসকলক চৰকাৰ যিসকল বৰমূৰীয়া তেখেতসকলকো আমি দৃষ্টিগোচৰ কৰাব বিচাৰিছোঁ যে আপোনালোকে এই পুৰুধা ব্যক্তিসকলক পাহৰি নাযাব যিসকল পুৰুধা ব্যক্তি অশেষ কষ্ট আৰু ত্যাগৰ ফলত আপোনালোকে আজি এই পৰ্যায়টোত দেখি আছে বা আপোনালোকেও নিজেও জড়িত হ'ব পাৰিছে জনসেৱা গতিকে মই অতি সোনকালে জিলা প্ৰশাসনক দাবী জনাওঁ লগতে চৰকাৰক অনুৰোধ জনাওঁ যাতে আপোনালোকে এই বিষয়টো অলপ দৃষ্টিগোচৰ দি ইয়াৰ এটা সমাধানৰ উপায় কৰে অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ নগাঁও